Hello everyone, welcome to my evening blog. এতিয়া সময় হৈছে 6:10 আৰু মই অকমান গৰালিলৈ ওলাই যাবলৈ লৈছো। আবেলি গৰালিটো পূজাৰ বতৰত বৰ ভাল লাগে গৈ। গতিকে অকমান গৈ আহো। দিনটোতো সোমাই আছিলো ঘৰতে। এতিয়া মানুহজনৰ লগত অকমান ওলাই যাওঁ। এতিয়া ভুচি নাই অকমান। এতিয়া একেবাৰে খালী দেখোন। গৰালিতে আছেগে এতিয়া মানুহবোৰ। এতিয়া চেমচাঙৰ এখন হয় এইটো এইটো জেপিয়াৰ পূজাৰ বতৰত গৰালি এইটো লৈছোঁ আমি। এইটো নহয় নো এইটো কিনো মেচিন ল'লোঁ আৰু 300 টকা কেছবেক পালোঁ। এতিয়া আৰু ঘৰলৈ যাওঁ। আমাৰ এইটো মেচিন কাম কৰিয়ে আছে। ইহঁতে আকৌ 500 টকাহে দিয়ে এক্সচেঞ্জত। সেইকাৰণে নিদিয়ে ভাল। এইটো পুৰণাটো এতিয়া নতুন এটা আহি আছে। এইটো আমাৰ বহুত বছৰ হ'ল কিন্তু দেই। চেমচাঙৰটো ভাল আছিলে আকৌ বহুত বছৰ হ'ল। এইটো আমাৰ নতুন ৱাশ্বিং মেচিন আহি গ'ল দেই। आगे हाँ उधर ही रख दीजिए। हाँ वहीं पे आराम से এইটো নয়া ৱাশ্বিং মেচিন। মেচিনটো আনিলোঁ ঘৰলৈ আৰু আজিলৈ আহিছোঁ দেই। বাই বাই, থেংকছ ফৰ ৱাচিং, গুড নাইট।